নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। এখন বিশেষ চাইকেল আজি মই আপোনালোকক দেখুৱাম। এই চাইকেলখনৰ বয়স আপোনালোকে কিমান হ'ব পাৰে অনুমান কৰক, কিমান বছৰ হ'ব পাৰে? 10 বছৰ, 20 বছৰ নহয়। এই চাইকেলখনৰ বয়স যদি এতিয়া মই যদি আপোনালোকক কওঁ, হয়তো আপোনালোকে বিশ্বাস কৰিবলৈ টান পাব। এই চাইকেলখনৰ বয়স 90 বছৰ। চাইকেলখনৰ গৰাকী এতিয়া নাই, কিন্তু গৰাকীৰ পুত্ৰগৰাকী মোৰ লগত আছে, মই তেখেতক চিনাকি কৰাই দিম। ইমান ধুনীয়াকৈ ৰাখিছে, ইমান সযতনে ৰাখিছে, খুব ভাল লাগিছে। মই যোৰহাটলৈ আহিছিলোঁ, যোৰহাটৰ ক্লাব ৰোডত আছোঁ আৰু তাতে এই চাইকেলখন পালোঁ। মই তেখেতক স্বাগতম জনাম, স্বাগতম জনাইছোঁ আপোনাক। তেখেত চাইকেলখনৰ গৰাকী নহয়, কিন্তু এখেতৰ পিতৃয়ে কিনিছিল, নহয় জানো? হয়, মোৰ দেউতাই কিনিছিলে। মোৰ দেউতাৰ নাম আছিলে মহেন্দ্ৰ কুমাৰ ৰাজগুৰু। হয়, দেউতা ঢুকালে, দেউতাই কিনিছিলে এখন। হয়, কিমান চনত কিনিছিল? দেউতাই কোৱা মতে এইখন 29 চনত কিনিছিলে, 1929 চন। 1929 চন, হয়, ফেব্ৰুৱাৰী মাহত কিনিছিলে। ফেব্ৰুৱাৰী মাহত কিনিছিলে, তেতিয়াৰ পৰা এতিয়া আছে এইখন? তেতিয়াৰ পৰা এইখন আছে। এইখন তেতিয়া মানে কি হয়, এইখন আহিছিলে বাৰ্মিংহাম, লণ্ডনৰ পৰা আহে, তাত জাহাজত আহিছিলে, দেউতাই কৈছিলে। জাহাজত অহাৰ কাৰণে তেতিয়া দামটো অলপ বেছি পৰিছিলে, 30 টকা পৰিছিলে তেতিয়াৰ দিনত। 30 টকা, 30 টকা বহুত পইচা, বহুত পইচা। হয়, আৰু এইখনৰ এটা ছিষ্টেম আছিলে তেতিয়া, এনেকৈ এই হুক দুটা আছে, মই এতিয়া এৰুৱাই পেলালোঁ, এনেকুৱা হুক দুটা আছে, পাম লৈ যাব পাৰি, হেণ্ড পাম্প, ক'ৰবাত দৰকাৰ হ'লে পাম্পটো দি ল'ব পাৰি। বেগটো মই সৰুতে দেখিছিলোঁ, ইয়াত এটা ছাগলীও ভৰাই আনিব পৰা বা বজাৰ কৰি আনিব পৰা প্ৰভিজন আছিলে। এতিয়া চাইকেলখনৰ অকল ফ্ৰেমটোহে আছেগৈ, অলপ চলপ বদলি কৰিব লগা হৈছে, হ'লেও বহুতখিনি বস্তু অৰিজিনেলে। এতিয়া আগফালে চালে গম পাব এইটো বাৰ্মিংহাম। অঁ, ইয়াত আছে, আপোনালোকে যদি চাই এই চিম্বলটো আপোনালোকে চাওক, এইটো যিসকলে লণ্ডন, আনকি আপোনালোকে এইটো যদি ইউটিউবত হয়তো চাৰ্চ কৰে তেতিয়াহ'লে হয়তো নিশ্চয় পাব। লণ্ডনৰ বাৰ্মিংহাম, এইটো ৰেলি আছিলে অৰিজিনেল চাইকেলখন, এতিয়াও ইয়াৰ ক'তো শ্লেক নাই, খুব ধুনীয়া হৈ আছে। হয়, চলাই নে কেতিয়াবা? চলাওঁ মানে দেউতাইতো এইখন চাইকেল লৈ, দেউতা ঠিকা কৰিছিলে, দেউতাই ব্যৱসায়ী আছিলে, দেউতাই এইখন চাইকেল লৈ তেজপুৰ গৈছে। তেজপুৰ, যোৰহাটৰ পৰা তেজপুৰ? নাই, জাজি, মোৰ অৰিজিনেল ঘৰ জাজি, তামুলী চিগাৰ পৰা তেজপুৰ যায়, জাজি তামুলী চিগাৰ পৰা তিনিচুকীয়ালৈকে যোৱা প্ৰমাণ আছে। আৰু কম্পেৰেটিভলি শিৱসাগৰ যোৰহাট আমি দেখালৈকে ফ্ৰীলি যাব পাৰে। এই চাইকেলখনৰ এটা বিশেষত্ব আছে, যিমান অলপ চলোৱাৰ পিছত সি পিক আপ নিজে নিজে লয়, চাইকেলখনৰ ৱেইটটো কম, খুব ৱেইট কম। দেউতা 70 মানৰ পৰা চাকৰি কৰিছিলে ন? দাদা 74ৰ পৰা চাকৰি কৰিছে। মই জন্মৰ পিছত যেতিয়া মই স্কুল যাওঁ বা মই ডান্সৰ স্কুল যাওঁ, মই তেতিয়া দেউতাক, মই জন্ম হোৱাৰ পৰা মানে মই, আমাৰ পাৰ্ক এখনো আছিলে স্কুটাৰ তেতিয়া, কিন্তু মই দেউতাকে চাইকেলখন লৈ যোৰহাটৰ পৰা তিতাবৰ চাৰ্ভিচ কৰা মানে মই দেখিছো। দেউতা যদি 30 বছৰ কাৰণে চাকৰি, দেউতাই চাগে 20 বছৰমান এই চাইকেলখন, 42 বছৰ চাকৰি, ধৰক 35 মান বছৰ চাগে দেউতাই চাইকেলখনেই চাৰ্ভিচ কৰিছে। 35 বছৰমান চাইকেল, 2000 চনমানৰ পৰা দেউতাই চাগে বাইক ইউজ কৰে। মই যোৰহাটৰ পৰা তিতাবৰলৈ গৈছিলো এইখন চাইকেল, শিক্ষক, আৰু ইয়াত এটা ছিট আছিলে অকণমান, এতিয়া নাই সেই ছিটটো, নাই এই জেগাখিনিত, আৰু ইয়াত ভৰি থব পৰা হেণ্ডেলডাল আছিলে, হেণ্ডেলডাল আছিলে, গতিকে এইখনতে উঠি মই গোটেই যোৰহাট ভ্ৰমণ কৰিলো। ইয়াতে ভৰি পেলাই ডান্সাৰ স্কুললৈ গৈছিলো, স্কুললৈ গৈছিলো,
আৰু এটা মোৰ মনত আছে এবাৰ তেতিয়া এটা মিল্কি বুমাৰ বুলি এটা বস্তু ওলাইছিল, মোক ডান্সাৰ স্কুলৰ পৰা উভতাই আনোতে মই তেতিয়া সত্ৰীয়া শিকি আছো নেকি, দেওবাৰে 9 বজাত শ্ৰীকৃষ্ণ দিয়ে সেইটো সময়ত, মই মানে ঘৰলৈ দেউতাৰ আহিবলৈ খৰ হয় এইকণ সময়ত যে গৈ চাবগৈ লাগে ঘৰত, মই এটা মিল্কি বুমাৰ মোক সদায় দেওবাৰৰ দিনটোত এটা মিল্কি বুমাৰ মোক লাগে, তো সেইদিনাখন দেউতাৰ হাতত খুচুৰা নাছিলে নে কিবা এটা হ'লে দেউতাই নিদিওঁ বুলি ক'লে, মই ক'লো মই যদি নিদিওঁ মই এটা চাইকেলৰ স্পকত ভৰি ভৰাই দিম, দেউতাই ক'লে ভৰাই দে, দেউতাই ভবা নাই মই ভৰাই দিম বুলি দিলো একদম আগ চোকা ইয়াতে ভৰি ভৰাই সঁচাকে ভৰাই দিলো উভতি আহিবলৈ ধুনীয়াকে ৰুটি আৰু ভাজি দিছে খাবলৈ, সেই মানে ট্ৰিটমেণ্টটো মোৰ এনেকুৱা ভাল লাগিছিলে সদায় যেন স্পকত মানে ভৰি ভৰাই দিম এনেকুৱা লাগে কেতিয়াবা, ধন্যবাদ জনাইছো বিশেষকৈ ইমান সযতনে আৰু ইমান সংৰক্ষণ কৰি আপুনি ৰাখিছে আপোনাৰ দেউতাৰ ইমান ধুনীয়াকৈ ৰাখিছে সেইকাৰণে খুব বেছি ভাল লাগিল, আৰু মই যেতিয়া চাইকেলখনৰ কাহিনীটো শুনিলোঁ মই ভাবিলোঁ ভিডিঅ' এটা হৈ যাওক খুব ভাল লাগিব, আৰু মই সদায় চেষ্টা কৰোঁ কিবা এটা অকণমান ব্যতিক্ৰমী কিবা এটা দিবলৈ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব, আচলতে অসমত এনেকুৱা ধৰণৰ চাগে বহুত এণ্টিক বস্তু আছে গাঁৱে থাকিব থাকিব গাঁৱে নিশ্চয় আছে, কিন্তু মানে এনেকুৱা প্লেটফৰ্ম এটা নাপায় বা এনেকুৱা মাধ্যম এটা নাপায় যিটো মাধ্যমেৰে হয়তো চাগে আন 10 জনক দেখুৱাব পাৰি বা ক'ব পাৰি, গতিকে তুমি এনেকুৱা এটা প্লেটফৰ্ম দিছা বা আমাৰ দৰ্শকসকলক জনাইছা খুবেই ভাল লাগিল, আৰু এনেকৈ যদি আকৌ কৰিবলৈ যাওঁ তেতিয়া কিবা এটা দেখুৱাবলৈ চেষ্টা কৰিম, তেনেকুৱা যদি কিবা সম্পত্তি পাওঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, ভাল লাগিল দুজনকে ধন্যবাদ জনাইছোঁ বহুত বহুত আৰু বিদায় লৈছোঁ, ধন্যবাদ।